নতুন প্ৰজন্মই সপোন ৰচক নিজক মহান কৰাৰ কাৰণ সপোনে চিন্তাৰ উদ্ৰেক কৰে চিন্তাই জ্ঞানৰ সঞ্চাৰ কৰে জ্ঞানে কঠোৰ পৰিশ্ৰম কৰিবলৈ শিকায় আৰু কঠোৰ পৰিশ্ৰমৰ বিকল্প নাই সফকৈ এনে কঠোৰ পৰিশ্ৰমক হাৰতি কৰি এটা পৰিত্যক্ত খাৱৈ সদৃশ গভীৰ ইটাভাটাৰ ভূমিত এখনি দৃষ্টিনন্দন জৈৱিক কৃষি পাম গঢ়িবলৈ সক্ষম হৈছে দীপক বৰাই ডিব্ৰুগড় জিলাৰ লাহোৱাল উন্নয়ন খণ্ডৰ অন্তৰ্গত পলিটেকনিকৰ কাষতে দীপক বৰাৰ গঠনমূলক প্ৰচেষ্টাত গঢ়ি উঠিছে এই কৃষি পাম পামখনৰ মূল দুৱাৰৰ পৰা আৰম্ভ ঘটা প্ৰাকৃতিক উপাদানৰে ভৰপূৰ অঞ্চলটোৰ পামখনিত পদাৰ্পণ কৰিয়ে দেখিব পাব লমালমে গছত ওলমি থকা অমিতাৰ শাৰী শাৰী গছ কাষতে মীন পালনৰ পুখুৰী নয়নাভিৰাম দৃশ্যৰ পামখনিত মালয় এছিয়াৰ কঁঠাল আৰু নানা তৰহৰ ফলৰ গছ সমান্তৰালকৈ শৃংখল পাণৰ বাৰী নব্বৈ দশকত সাহিত্য চৰ্চাত আত্মপ্ৰকাশ কৰা দীপক বৰাই বেংকৰ 10 লাখ টকাৰ ঋণেৰে 3 বিঘা ভূমিৰ ইটাভাটাক ৰূপান্তৰ কৰে সেউজ জীৱন নামৰ এই পামলৈ মোৰ 3 বিঘা মাটিত ইটা মাটি আপুনি দেখিছে ইয়াতে মই প্ৰতিটো ইঞ্চিত মই ব্যৱহাৰ কৰিব বিচাৰিছোঁ ইয়াতে অমিতা পাব 3টা প্ৰজাতিৰ তামোল আছে 2.5 বছৰতে লগা পাণ খেতি কৰিছোঁ মই এলিফেণ্ট গ্ৰাছ কৰিছোঁ আপোনাৰ ছিডলেছ নেমু অমিতাৰ 4টা প্ৰজাতি তাৰপিছতে আপোনাৰ কেঞ্চাৰৰ প্ৰতিষেধকৰ মানে আপোনাৰ প্লেণ্ট ফুডছ প্লেণ্টছে মালয়েছিয়াৰ কঁঠাল আছে মালয়েছিয়াৰ আপোনাৰ হেৰি পাব আপুনি নাৰিকল পাব আৰু TC G9 টিচু কালচাৰ G9 কল পাব মালভোগ কল পাব আৰু লগতে আপোনাৰ ৰোজবেৰী আৰু আমাৰ তেজপুৰৰ যিটো মিঠা লিচু সেইখিনি মই ইয়াতে কৰিছোঁ পামখনিত উপস্থিত থকা দীপক বৰাৰ বন্ধু তথা অসম গৃহৰক্ষী বাহিনীৰ অধিনায়ক কুলধৰ কলিতাই তিনিচুকীয়া টাইমছৰ আগত বন্ধু দীপক বৰাৰ সপোন বাস্তৱ হওক বুলি মত ব্যক্ত কৰে ধুনীয়াকৈ বনাইছে আমাৰ দীপক বৰাদাই চাই মানে এটা খুব পৰিপাটিকৈ বনাইছে বস্তুখিনি ডিচিপ্লিনত আছে আৰু তেখেতে যিটো পাণ লগাইছে এইটো তেখেতে কোৱা মতে অসমত মানে মানে প্ৰথম কনচেপ্টটো তো এনেকুৱাকৈ কম জেগাত বহুত পাণ উৎপাদন কৰিব পৰা এটা মানে কেপাচিটি কৰিছে লগতে যিটো অমিতা অমিতাটো ইমান ধুনীয়াকৈ লগাইছে আৰু এইটো 6 মাহৰ ভিতৰতে মানে তাত প্ৰডাকশ্যন হয় আৰু এজোপা গছে 60 কিলোলৈকে দিয়ে বুলি তেখেতে কৈছে তো সেইটো এটা মানে আমাৰ ইনকাম চৰ্চৰ পৰাওতো ভাল আৰু লগতে প্ৰডাক্টটো অৰ্গেনিক তো সেইটো ভাল লাগিছে আৰু 2 নম্বৰ কথা এইটো এটা মানে ইটাৰ ভাটা আছিলে তো সেই ঠাইখিনিত ইমান ডেভেলপ কৰি এনেকুৱা এটা পৰিৱেশ কৰিছে য'ত মানে বহিয়ে আপোনাৰ এটা সেউজীয়া পৰিৱেশ ভাল লাগিছে সেইটো কাৰণত আৰু সেইফালে তেখেতে এক্সটেনশ্যন কৰি আছে এতিয়া ফিচাৰী এড কৰিছে আৰু বিভিন্ন ধৰণৰ নাৰিকলৰ পুলিও লগাইছে সেইখিনিও চালোঁ মই চাই মই ভাল লাগিছে লগতে কেইজনমানক আকৌ তেখেতে খেতি কৰিবলৈ মানে এই কৰিছে ধৰক উৎসাহ যোগাইছে সেইটো এটা সবচে ডাঙৰ কথা তো সেইটো বেছি ভাল লাগে যে ইমান ব্যস্ততাৰ মাজত আকৌ এখন ফাৰ্মো চলাই আছে খুবেই ভাল লাগিছে পাছে এনে এজন আদৰ্শ কৃষকৰ প্ৰতি অসম চৰকাৰৰ কৃষি বিভাগৰ নাই সঁহাৰি অসম চৰকাৰৰ কৃষি বিভাগৰ সুদৃষ্টিৰ আশাত বৰ্তমানে দীপক বৰাৰ শুভাকাংক্ষীসকলে কৰিছে অপেক্ষা লাহোৱালৰ পৰা ফৰহানা চুলতানৰ ৰিপৰ্ট দ্য তিনিচুকীয়া টাইমছ